আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। মই ভাবিছোঁ মই তাক এবাৰ লগ কৰোঁ। নালাগে মা, তেনে কথা আপুনি মনলৈ নানিব। মই তাৰ মাক, সি মই ক'লে বুজিব, বুজিব লাগিব। আৰু শুনা, মই তাক খুব ভালকৈ বুজাম। সি তোমাৰ জীৱনটো এনেকৈ ধ্বংস কৰিব নোৱাৰে। এই ধৰণৰ কথা বতৰাই তোমাক বা মোক যিমান আঘাত কৰিব তাতকৈ বেছি আঘাত কৰিব এইখন ঘৰলৈ নতুনকৈ আহিব খোজা আলহীজনক। এইখন ঘৰ মই ইমান দিনে এখন ভদ্ৰ মানুহৰ ঘৰ বুলিয়ে ভাবি আহিছোঁ, আৰু তাতকৈ বেলেগকৈ মই ভাবিবও নোখোজো। আৰু এইখন ঘৰৰ আলহীজন মই কেৱল তোমাৰ বুলি নাভাবো। বৰ ডাঙৰ কথা এটা হৈছে। কি হ'ল? কেনেবাকে ক'ৰবাত ৰেখাক লগ পাই আহিছো নেকি? ৰেখা নাইতো, তাই ঘৰত নাই। কি হ'ল খুৰা? অ' এই ৰেখা ঘৰত নাই দেখোন, তাত আছে নেকি বাৰু? নাইতো। হেৰা শুনিছা, এটা দিনো শান্তিত পাৰ নোহোৱা হ'ল। ৰাতিপুৱাল নহয় হৈ গ'ল টেনচন আৰম্ভ। কি হ'লনো? এই ছোৱালীজনীক ঘৰখনত থাকিবলৈ দি ভুলেই কৰিলো নেকি? ৰেখাবাৰ কথা কৈছা, কি হ'ল ভালকে কওকচোন। ৰেখাবাৰ আকৌ কিবা হ'ল নেকি? বাহিৰত হুলস্থুল, ৰেখা বোলে ঘৰত নাই। ঘৰত নাই মানে ক'লৈ গ'ল তাই? মই কেনেকৈ যাম? মই কথা এটা জানিব পাৰোঁনে? আপোনাৰ পৰামৰ্শ আৰু সহযোগিতাৰ বাবে মই কৃতজ্ঞ, কিন্তু এই সহযোগিতা মোৰ গোটেই মানুহজনীৰ বাবে নে কেৱল গৰ্ভখনৰ বাবে? নহয়, মই আপোনাক কোনো অসৎ উদ্দেশ্যে নহয়, জাষ্ট কনফাৰ্ম হ'ব বিচাৰিছোঁ। মই জনাত গৰ্ভখন ভাড়ালৈ অনা নাই। এইখন কোনো অনুষ্ঠানৰ কাৰণে ভাড়ালৈ অনা পেণ্ডেল নহয়, যে দুদিনৰ কাৰণে জাক জমককৈ সজোৱা হ'ব আৰু অনুষ্ঠান শেষ হৈ যোৱাৰ পাছত ভাঙি লৈ গুচি যাব। এই ফটোখন তাত লগাই দিবলৈ ক'বা। থেংক ইউ। এটা কথা মনত ৰাখিবা, মনলৈ বেয়া চিন্তা নানিবা। এইখিনি সময়ত আমি কিছুমান নিয়ম নীতি মানি চলা উচিত। চাবা, যাতে কোনেও বাহিৰৰ পৰা ভালকৈ হাত ভৰি নোধোৱাকৈ ৰুমৰ ভিতৰলৈ নোসোমায়। অ', আৰু এটা কথা কওকচোন, ঘৰলৈ হ'বলৈ খবৰটো দিয়াই নে নাই? দিয়া, ঘৰত কিছুমান প্ৰব্লেম চলি আছে। হাজাৰ হওক, তোমাৰ মাৰ আৰু বোধ কৰোঁ এইটো প্ৰথম নাতি হ'ব, খবৰটো শুনিলে ভাল পাব। আৰু তোমাৰ বাইৰা মানে ৰেখা বোলে ঘৰলৈ ঘূৰি আহি প্লিজ, তাইৰ কথা মোক নুসুধিলে মই ভাল পাম। মই তোমাৰ মনত কষ্ট দিবলৈ কথাটো সোধা নাছিলোঁ। মই ক'ব খুজিছোঁ, তুমি ভবাৰ দৰে যদি তোমাৰ দেউতাৰক সঁচাকৈ কোনোবাই ফচাইছিল আৰু সেইকাৰণেই যদি তোমাৰ মা তোমাৰ বাহঁতৰ ইমান দুৰ্দশা হৈছে, প্ৰকাশেও তেওঁলোকৰ কাৰণে অকণমান চিন্তা কৰাটো উচিত, যাতে সেই ঘৰখনৰ সমস্যাখিনিৰ কাৰণে তোমাৰ মনটো সকলো সময়তে চিন্তিত হৈ নাথাকে। সেইবোৰ কি কৰিব লাগে মই কৰিম, আপুনি চিন্তা কৰিব নালাগে। ঠিক আছে, মই ঘৰতে আছোঁ, কিবা প্ৰয়োজন হ'লে মোক ক'বলৈ সংকোচ কৰিব নালাগে। মাক খবৰটো দিয়াই ভাল হ'ব নেকি? তুমি তাইৰ মাক, তুমি বুজালে তাই নুবুজাৰ কি কাৰণ আছে? তাই এইটো কি এটা সাধাৰণ কথা বুলি ভাবি আছে নেকি? অঁ, ক'ৰবাত চাকৰি এটা যোগাৰ কৰাটো একো ডাঙৰ কথা নহয়, কিন্তু তাই তেনেকে চলিব পাৰিব বুলি তুমি ভাবা নেকি? মই তাই যিমানখিনি পাৰো বুজাইছো, কিন্তু তাই কোনো কাৰণতে মোৰ কথা শুনিবই নিচা কথা। তুমি তাইক ইয়াৰ পৰা আঁতৰি যোৱাৰ ব্যৱস্থা কৰিছা। চাকৰি কৰে, কিমান টকা ইনকাম কৰিব তাই তেনেকে চাকৰি কৰি? তাইৰ পকেট মানে কিমান, সেয়াৰ হিচাপ তাই কেতিয়াবা ৰাখিছেনে? হা, তাৰ আধাও তাই প্ৰাইভেট চাকৰি কৰি ইনকাম কৰিব নোৱাৰে। নালাগে মোক ইমান টকা, মই নিজকে কন্ট্ৰল কৰিবলৈ শিকিছো। তোৰ মূৰত ভূতেবা লৈছে। তোকো কওঁ দাদা, ইমান টকা পইচা মানুহক নালাগে, সময় থাকোঁতেই নিজকে সলনি কৰিবলৈ চেষ্টা কৰ।
নহলে কিন্তু পাছত বহুত পাস্তাবি। মই কৈছো নহয়, তোক এই বুড়িজনীয়ে মূৰটো নষ্ট কৰিলে। দাদা, মই তোক আগতেও কৈছো, এনেকুৱা কথা মোৰ আগত নকবি। কিয় নকম, কিয় নকম হা? সিহঁতৰ লগ লাগি তাই ভিখাৰীৰ দৰে জীৱন কটাব বিচাৰিছে, আৰু তাৰ কাৰণে কি তাইক মই ইমান কষ্ট কৰি ডাঙৰ দীঘল কৰিলো? তাইক তুমি কৈ দিবা, তাই ভবাৰ দৰে যদি তাই এসপ্তাহো থাকিব লগা হয়, তাইৰ অহংকাৰ, দেউতাকৰ প্ৰতি থকা ক্ষোভ, জেদ সকলো নাইকিয়া হৈ যাব। তাইক কব পৰা সকলোবোৰ কথাই মই তাইক কলো, এতিয়া যি কয় আপুনিয়ে কওক। তাইক আঁতৰাই পঠিয়াই মই কষ্ট নাপাম? তাইৰ এটা কথাই মই বহুত বুজাই বঢ়াই আঁতৰাব নোৱাৰিলো, সেইটো হৈছে তাইৰ জেদ। এবাৰ যেতিয়া মই কিবা এটা কথা ভাবিলো, সেইটো যেতিয়ালৈ মই সম্পূৰ্ণ কৰিব নোৱাৰো, মই শান্তি নাপাওঁ। আৰু তহঁতে এতিয়া মোক হাজাৰ চেষ্টা কৰি ৰখাব নোৱাৰ, সেইটো খাটাং। তোৰ ডিসিশন ভুল। তই যেতিয়া সেই কুত্তাটোক বাছি লৈছিলি, তেতিয়াই মই কৈছিলো তোৰ ডিসিশন ভুল। দাদা, মোক সম্ভালি কথা কবি। আরে, এতিয়াও তুই তেনেকে কও? তার কারণে তোর ধরত কমা নাই হা? সিটোর লাইফটো বরবাদ করে পেলালে। তার এটাই এইম আছিল কেনেকৈ আমাৰ সম্পত্তি ৰাজ কৰিব পাৰে। এই সম্পৰ্কত মই তোৰ লগত কোনো কথাই পাতিব নোখোজো। মুঠতে মোৰ শেষ কথা, তাই ইয়াৰ পৰা এনেকৈ ওলাই যাব নোৱাৰাটো খাটাং। দৰকাৰ হ'লে সেই মানুহগৰাকীক মই কোনোবা বৃদ্ধাশ্ৰমত থৈ আহিম। চলিবলৈ যিমান টকা লাগে মই দিম, কিন্তু তাই এনেকৈ ইয়াৰ পৰা ওলাই যাব নোৱাৰে। তাইক আৰু এটা কথা ক'বা, মই আইনমতে সকলো ব্যৱস্থা কৰিম। তাই সেই অসভ্যটোক ডিভৰ্চ দিয়ক। তাইৰ কাৰণে তাতকৈ বহুত ভাল ল'ৰা মই ঠিক কৰি দিম। তাইক কোনোবাই কিডনেপ কৰাহেঁতেন, এটলিষ্ট খুৰাকেতো গম পালেহেঁতেন। মোৰ কিন্তু বেলেগ কিবা এটাহে সন্দেহ হৈছে, বুজিছ? কি? কালি ৰাতি তই শুই থাকোঁতে জেমছে মোলৈ ফোন কৰিছিল। সি ৰেখাক নাপালে, মোক আনকি মৰাৰ ভাবুকিও দিছিল। তাৰমানে সি ৰেখা ঘূৰি অহাৰ কথা এতিয়ালৈকে গম নাপায়? নাই পোৱা, কিন্তু ৰাতি ফোনত মোৰ লগত ভীষণ তৰ্ক লাগিছিল। ময়ো তাক বহুত গালি পাৰিলোঁ। মই পতা কথাবোৰ মাহঁতে নুশুনিবলৈ মই বাহিৰলৈ ওলাই আহিছিলোঁ। ভাল হোৱাটো বিচৰা? বিচাৰোঁ, কিন্তু মই নাভাবোঁ যে তোমাতকৈ মই তেওঁৰ কথা কমকৈ ভাবোঁ। ৰেখা মোৰ, কেৱল মোৰ। যি আঁতৰাই নিবলৈ চেষ্টা কৰে তাক মই কুলিয়াই কুলিয়াই বন্ধ কৰা, ষ্টপ পিটাইছে। তাৰমানে সিয়ে তাইক উঠাই নিছে? ৰেখা নিজেই গুচি গৈছে। আংকালে যিহেতু শুনিছিল, আংকেলে তাইক বেয়া পাই পুৱাতেই পঠাই দিয়া নাইতো। মানে তোক আৰু তাইক ইমান ৰাতি তেনেকৈ দেখি কিবা সন্দেহো কৰিব পাৰে। দেউতাই কিবা কৰিলে লুকুৱাই নথয়। ৰচোন, প্ৰকাশক ফোন কৰা যাওক, সিও আহিলে অন্ততঃ বিচাৰিবলৈ সুবিধা হ'ব। এৰা, ফোনটো লৈ আনাচোন। হেল্ল', অঁ আছে আছে, ৰ'বা দিছোঁ। আকাশ দা। আকাশ ক, এটা ডাঙৰ সমস্যা হৈছে। কি হ'ল? ৰেখা ঘৰত নাই। কি? ক'লৈ গ'ল? কি হৈছে? ৰেখা ঘৰত নাই বুলি পুলিচক খবৰ কৰিব লাগিব নেকি? এই ঘৰত এতিয়া কোন কোন আছে? তেওঁৰ খুৰাক আছিল নহয়, তেওঁ একো গম পোৱা নাই। মই গৈ আছোঁ। ঠিক আছে। ক'লৈ গ'ল তাই? তাকেতো, ক'লৈ যাব পাৰে? এনেই ক'ৰবাত ঘৰৰ ওচৰলৈকে ওলাই যোৱা নাইতো। এনেই পৰিস্থিতি ভাল নহয়, তেনে অৱস্থাত জেমছ, জেমছে উঠাই নিয়া নাইতো। তোক এটা কথা সোধো। সোধা। এই ৰেখা ছোৱালীজনী আচলতে কেনেকুৱা? তাই আচলতে এজনী খুবেই ভাল ছোৱালী, যি আনৰ ভালৰ কাৰণে সকলো দুখ হাঁহি মুখে মূৰ পাতি লয়। সকলোৱে ধাৰণা কৰাৰ দৰে তাই এগৰাকী অসৎ চৰিত্ৰৰ ছোৱালী নহয়। অঁ, তাই যি কয় সকলোৰে সন্মুখতে কয়, সেইকাৰণে হয়তো তাইক বহুতে বেয়াও পায়। ক'লৈ যাব পাৰে? এনেই ক'ৰবাত ঘৰৰ ওচৰলৈকে ওলাই যোৱা নাইতো। এনেই পৰিস্থিতি ভাল নহয়, তেনে অৱস্থাত জেমছে উঠাই নিয়া নাইতো। জেমছ মানে সেই কিডনেপ কৰা ল'ৰাটো?
সি বোলে তাইক ভাল পায়, সি তাইক যিকোনো প্ৰকাৰে বিচাৰি আছে। এই সম্পৰ্কত তাৰ আকাশৰ লগত তৰ্কও হৈছে। তাইনো সকলোকে ইমান বলিয়া কৰিব পাৰেনে? জেমছে তাইক কিডনেপ কৰিছে সঁচা, কিন্তু এই কিডনেপৰ আঁৰত আন বহুতো মানুহ আছে। কোন হ'ব আৰু? দেৱানন্দ কাকতি হ'ব? আন বহুতো নাম চৰ্চালৈ আহিছে। পুলিচে ইনভেষ্টিগেশ্যন কৰি আছে, অতি সোনকালে ওলাব। তাই যি মাথা গৰম ছোৱালী, তাই নিজেও এতিয়া ক'ৰবালৈ গুচি যাব পাৰে। আৰু এটা কথা, তাই চাগে এই জেমছ বোলাটোক নিজৰ জালত ফচালে। আৰু বহুত ডাঙৰ জাল ফালি তাই ওলাই আহিছে। মোৰ বোধেৰে তুমিও এবাৰ তাইক লগ কৰাটো উচিত আছিল। নিজৰ তেজৰ সম্পৰ্ক থকা স্বত্বেও তোমালোক ভায়েক ভনীয়েকৰ কাৰ্যত চাগে সকলো মানুহ ভীষণ আচৰিত হৈছে। নে তাই সন্মুখীন হ'বলৈ তুমি ভয় খোৱা? বিয়াৰ কথা ওলোৱাৰ লগে লগে মই এক প্ৰকাৰ ৰেডি। কিয়? উপযুক্ত বয়সত বিয়াখন পাতি দুই তিনিটা ল'ৰা ছোৱালী জন্ম দিব নোৱাৰিলে ছোৱালী জীৱনটো বকবাচ হৈ যাবনে? ভগৱানৰ সৈতে কথা পতাত মই তোমাক আমনি কৰিছোনি? ভগৱানৰ লগত মোৰ কোনো কথা নাই। তথাপিও তুমি ভগৱানৰ ওচৰলৈ আহিছা। মই ইয়াৰ তলত অকলশৰে বহিব খুজিছোঁ। মই তোমাক বেয়া পাইছোঁ। কিয়? কিয় তুমি এইবোৰ কৰি আছা? মোক, মোৰ ঘৰখনক? নাই, ঘৰ বুলি কেনেকৈ ক'ম? তুমি জানো মোৰ ঘৰখনক ঘৰ কৰি ৰাখিছা। ৰেখা, তোমালোক এইখিনি পালাহি যে? তোকে বিচাৰি আহিছো। তুমি ৰাতিপুৱা সকলোকে বৰ ভয় খুৱালে দেই। ভয় কি হ'ল? কাকো নোকোৱা নেমেলাকৈ এনেকৈ ওলাই আহিছ যে, দিনকাল কেনেকুৱা চলিছে দেখা নাই জানো? তোমালোকে যে অলপ বেছিকৈ ভয় খোৱা, মোক কোনেও একো কৰিব নোৱাৰে। হ'লেও এনেকৈ তুমি জানানে, মই গাখীৰ চাখীৰ চব তাতে এৰি দৌৰি আহিছো। উফ ভগৱান, গাখীৰখিনি দৈ হোৱাৰ আগতে নন্দুদাক সকলোকে বিলাই দিবলৈ দিয়া। ধেমালি কৰিছা? তোমাৰ সতে কাজিয়া নকৰোঁ বুলি ভাবিলেও কৰিবলৈ বাধ্য হওঁ। ইমান দিনে আহোঁতে যাওঁতে ভগৱানৰ ওচৰত তোমাৰ কথাকে কওঁ। ছোৱালীজনীক আনি দিয়া, তাইক ভালকৈ ৰাখা। তাৰমানে ভগৱানে তোমাৰ কথা শুনিলে? আৰু তুমি ইমানখিনি হোৱাৰ পিছতো তুমি এনেকৈ গুচি আহিছা? হ'ব দিয়া, মোৰ একো নহয়। সেইজনক দুটামান কথা ক'বলৈ আহিলোঁ, আৰু তুমিও ৰাতিপুৱা শুই নুঠাৰ কাৰণে মই তোমাক নজগালোঁ। ব'লা, এতিয়া আমাৰ বহুত কাম বাকী আছে। মাক আজি লগ পাবই লাগিব, মাক উদ্ধাৰ কৰিব লাগিব। মাক মই লগ পাবই লাগিব। হে ভগৱান, মই মোৰ যুদ্ধখন এতিয়া আৰম্ভ কৰিবলৈ গৈ আছো। ইমান দিনে যি হ'ল, এতিয়া তুমি মোক শক্তি দিয়া। মা, অঁ ক। তুমি অফিচৰ হিচাপখিনি চাই দিয়াৰ কথা কৈছিলা নহয়? অঁ, তই কেনিবা ওলালিয়ে নেকি?
ট্ৰাষ্টৰ হিচাপখিনি অকণমান চাই দিব লাগিছিল। পিছত চাম দিয়া, এতিয়া মোৰ অলপ দেৰি হৈছে, এটা ইমাৰ্জেঞ্চি ওলাল। তই যাৱ ক'লৈ? আকাশহঁতৰ ঘৰলৈ যাওঁ। কিয়, কি হ'ল? তোক অকণমান টেনশ্যনত থকা যেন লাগিছে। ৰেখা আহি ওলাইছিলহে। অঁ, তই কৈছিলি, কি হ'ল? আজি বোলে তাইক কোনো বিচাৰিয়ে পোৱা নাই। খুৰাহঁতো তেওঁলোকৰ ঘৰতে আছিল, কিন্তু ৰাতিপুৱাৰ পৰা কোনেও পোৱা নাই। মই তাৰ পৰাই আহোঁ। ৰচোন, তোক এটা কথা সোধোঁ। সোধা। এই ৰেখা ছোৱালীজনী আচলতে কেনেকুৱা? তাই আচলতে এজনী খুবেই ভাল ছোৱালী, যি আনৰ ভালৰ কাৰণে সকলো দুখ হাঁহি মুখে মূৰ পাতি লয়। সকলোৱে ধাৰণা কৰাৰ দৰে তাই এগৰাকী অসৎ চৰিত্ৰৰ ছোৱালী নহয়। অঁ, তাই যি কয় সকলোৰে সন্মুখতে কয়, সেইকাৰণে হয়তো তাইক বহুতে বেয়াও পায়। তই তাইক অভাৰ ইম্পৰ্টেঞ্চ দিয়া বুলি পিতৃয়ে ভাবে। কথাটো মই ঠিকেই কৈছোনে? ঠিকেই কৈছা, কিন্তু মা, মই তেওঁক অভাৰ ইম্পৰ্টেঞ্চ দিয়া নাই। তেওঁলোকৰ ঘৰখনৰ যিটো ছিটুৱেশ্যন, তেনে ক্ষেত্ৰত মই বুজি পাওঁ, তই মোক বুজাব নালাগে। কিন্তু মই কথাটো এইকাৰণেহে ক'ব খুজিছোঁ যে পিতৃয়ে এইখিনি সময়ত মানসিক চাপত থকাটো উচিত নহয়। আৰু মই এইটোও বুজি পাওঁ যে তাই প্ৰয়োজনতকৈ য'তে ত'তে বেছিকৈ সন্দেহ কৰে। সেই কথাটোৱে মোৰ আটাইতকৈ ডাঙৰ অশান্তি। তুমি ইমান তললৈ নামিব পাৰিলা কিয়? আজি ইমানৰ পিছত তোমাক মা আৰু ৰেখাই ক্ষমা কৰি দিব পাৰিবনে? আজি ইমানখিনিৰ পিছতো ৰেখাই অকলে যুঁজি আছে। তোমাৰ দেউতাৰ বিৰুদ্ধে, ষড়যন্ত্ৰ কৰাসকলৰ বিৰুদ্ধে অকলে থিয় হোৱাৰ সাহস দেখুৱাইছে। কিন্তু তুমি আৰু তোমাৰ দাদা দীপনে কেৱল স্বাৰ্থপৰতাৰ নিদৰ্শন দেখুৱাতে ব্যস্ত হৈ থকা নাইনে? পিতৃয়ে এইখিনি সময়ত মানসিক চাপত থকাটো উচিত নহয়। আৰু মই এইটোও বুজি পাওঁ যে তাই প্ৰয়োজনতকৈ য'তে ত'তে বেছিকৈ সন্দেহ কৰে। সেই কথাটোৱে মোৰ আটাইতকৈ ডাঙৰ অশান্তি। কথাটো মই নুবুজা নহয়, কিন্তু এনেকুৱা সময়ত তই তাইক সুখী কৰিবলৈ চেষ্টা কৰাটোহে উচিত হ'ব। মা, মই লক্ষ্য কৰিছোঁ তোমাৰ কথাৰ সুৰ বহুত সলনি হৈছে। মোৰ কথাৰে তই সলনি হোৱাৰ আশা নেদেখিলোঁ। সেইকাৰণে ভাবিছোঁ মিছামিছি অশান্তি হৈ থকাতকৈ ময়ে অকণমান কম্প্ৰমাইজ কৰোঁ। মোৰ কিন্তু এনেকুৱা লাগিছে আইতাক হোৱাৰ আশাই যেন তোমাক বেছি কম্প্ৰমাইজ কৰিবলৈ বাধ্য কৰাইছে। সেইবোৰ তই নুবুজিবি, কিন্তু পাৰ যদি এতিয়াৰ পৰা যাতে ঘৰখনত অকণমান শান্তিবৰ্তি থাকে তাৰ ব্যৱস্থা কৰিবি। তাই যদি কিবা কথাত ভুল বুজি থাকে ভালেৰে বুজাই দিবি। হ'ব, মই তোমাৰ কথা মনত ৰাখিম, কিন্তু এতিয়া যাওঁ, মোৰ দেৰি হৈছে। আকাশ, মই 10 মিনিটত পাই আছো। তই টেনচন ল'ব নালাগে, ৰেখাক পালো। কি পালি? ক'ত? তেওঁ মন্দিৰলৈ গৈছে, আহিলে এতিয়া। উফ, ভাল ভয় খোৱালে দেই। ক'তো যাব পাৰে, ঘৰত কোনো শুই উঠা নাছিল কাৰণে নোপোৱাকৈ গুচি গৈছে। বাৰু এতিয়া ৰাখিছো। হ'ব দে, মই অলপ পাছত গৈ আছো। পালে? মন্দিৰলৈ গৈছিলে। মা, তুমি হিচাপখিনি ওলোৱা, মই চাই দিম। আহি আছো ৰবা। ঠিক আছে, যা। হ'ব, এতিয়া সেই একেবোৰ কথাকে ভাবি মগজটো ঘোলা কৰি থাকিব নালাগে। তুমি মোৰ কথাটো বুজা নাই, মই তাইক কিডনেপ কৰাবলৈ লগাম নেকি? হ'ব, বুজিছোঁ, কিডনেপ ৰাজ আৰু দেৱানন্দৰ নেতৃত্বতে হৈছিল। কিন্তু যিদিনা মোৰ কিডনেপ হৈছিল সেইদিনা কেৱল তুমিয়ে জানিছিলা মই ৰেখাক দেখা বুলি। সেইকাৰণে তুমি মোক সন্দেহ কৰিছা, মই তোমাক কিডনেপ কৰাবলৈ লগাম। মই তোমাক কিডনেপ কৰাই কি লাভ হ'ব? মই কি তোমাক ভাল নাপাওঁ? পোৱা, হয়তো প্ৰয়োজনতকৈ বেছি ভাল পোৱা। তুমি মোক কিডনেপ কৰাব খোজা নাছিলা, কিন্তু মই ৰেখাক দেখা বুলি সিহঁত কাৰোবাৰ আগত তুমি কৈছিলা। কাৰণ ৰেখা এনেকৈ উভতি অহাটো তুমি আশা কৰা নাছিলা। কিয় আশা কৰা নাছিলা সেয়া মই নিশ্চয় বুজাই কোৱাৰ প্ৰয়োজন নাই। কিন্তু সিহঁতে যেতিয়া মই আৰু আকাশে ফোনত পতা কথাবোৰ শুনিছিল, প্ৰীতিয়ে মোক ফোন কৰি সুধিছিল ৰেখা প্ৰকাশৰ লগত আছে নেকি। মই ক'লো ৰেখা প্ৰকাশৰ লগত কেনেকৈ থাকিব, তেওঁ দেখোন কোনো সুংসূত্ৰই নাই। তই তেওঁক পাইছিলি বুলি তেওঁ ভাবি আছে হ'বলা।
কিন্তু আমি দেখোন এনি টাইম একেলগে আছিলো। তাকেইতো বিশ্বাস নকৰে, মাইকী মানুহৰ এনে সন্দেহটো বেছি নহয়। মই ক'লো ৰেখাৰ নিচিনা ছোৱালী এজনী দেখিছোঁ, তাকে মানি ল'লে। হ'ব হ'ব, তই এতিয়া ঘৰলৈ যা, ঘৰ পাই মোক এটা ফোন কৰিবি। ঠিক আছে। সেইখিনি কথা শুনাৰ পিছত সিহঁতে মোক এৰি দিছিল। কিন্তু তুমি ইমান তললৈ নামিব পাৰিলা কিয়? আজি ইমানৰ পিছত তোমাক মা আৰু ৰেখাই ক্ষমা কৰি দিব পাৰিবনে? আজি ইমানখিনিৰ পিছতো ৰেখাই অকলে যুঁজি আছে। তোমাৰ দেউতাৰ বিৰুদ্ধে, ষড়যন্ত্ৰ কৰাসকলৰ বিৰুদ্ধে অকলে থিয় হোৱাৰ সাহস দেখুৱাইছে। কিন্তু তুমি আৰু তোমাৰ দাদা দীপনে কেৱল স্বাৰ্থপৰতাৰ নিদৰ্শন দেখুৱাতে ব্যস্ত হৈ থকা নাই? ইমানখিনিৰ পিছতো তোমাৰ ঘৰখন আৰু তোমাৰ মাৰাই সকলো সমস্যাকে আওকাণ কৰি তোমাৰ ওচৰলৈ দৌৰি আহিব পাৰিবনে? মোক বুজিবলৈ চেষ্টা কৰা ৰেখা, মই তোমাক সহায় কৰিব বিচাৰিছোঁ। তোমাৰ এই যুদ্ধখনত তুমি অকলশৰীয়া নহয়, ইয়াৰ বাহিৰে মোৰ আন একো উদ্দেশ্য নাই। মোক বিশ্বাস কৰা। তোমাক অবিশ্বাস কৰাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে। সৰু সৰু সাধাৰণ সাধাৰণ কথাতে এনেকৈ কাজিয়া কৰিবলৈ তহঁতৰ লাজ নালাগে? প্ৰীতি, চা, তহঁত দুইটাই যদি এনেকৈ কোনো কথাতে ইজনে সিজনৰ লগত এডজাষ্ট কৰিব নোৱাৰ, কোনো ধৰণৰ কম্প্ৰমাইজ কৰিব নোৱাৰ, তেনেহ'লে সংসাৰ বহাবলৈ তহঁতে কেনেকৈ সাহস কৰিব পাৰিলি? ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।